নমস্কাৰ, পুনৰ এটা ৰেচিপিলৈ আকৌ আহিলোঁ। গতিকে দেৰি নকৰি এতিয়া ৰেচিপিটো আৰম্ভ কৰোঁ। আপোনালোকে ল'ব লাগিব ব্ৰেড আৰু আলু, অলপমান মছলা। এতিয়া আলুকেইটা সৰু সৰুকৈ কাটি ল'ব লাগিব। আলুকেইটা বইল কৰি লওঁ। আলুকেইটা হয় মানে ব্ৰেডৰ ছাইডটো কাটি লওঁ। এতিয়া ব্ৰেডৰ পিচটো দুভাগ কৰি লওঁ। এটা পিঁয়াজ সৰু সৰুকৈ কাটি ল'লোঁ। এটা পাত্ৰত পিঁয়াজ আৰু বেচন গুলি ল'লোঁ। এতিয়া ৰেড চিলি আৰু জিৰা গুড়ি মিহলাই ফেটি ল'লোঁ। ডিম এটা দি মিলাই দিলোঁ। আপোনালোকে দিবও পাৰে, নিদিবও পাৰে। এতিয়া বইল আলুকেইটা সানি ল'লোঁ। এতিয়া আলুখিনিত সোৱাদ অনুসৰি অকণমান নিমখ, অকণমান জিৰা গুড়ি আৰু ৰেড চিলি মিলাই দিলোঁ। এতিয়া আলুখিনি কেৰাহীত দি অলপ ভাজি ল'লোঁ। এতিয়া কাটি থোৱা ব্ৰেডকেইটাত অলপ অলপকৈ আলু ভৰাই দিলোঁ। ব্ৰেডৰ ওপৰত বেচনখিনি সানি ল'লোঁ আৰু এটা এটাকৈ তেলত দি দিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। আৰু যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব।